वेलकम टू माय चैनल पूरबी मिक्स बहु दिन मूरत आज आपनालोकर माजत आहिसु एटा नतुन रेसिपी लय एक्चुअली बहुते खुदिसिले मोक मेसेज करिसे बा फोनो करिसिले जे बायदो आपुनी बहु दिन होल किहर कारणे यूट्यूब चैनल भिडिओ आपलोड करा ना एक्चुअली मय आज कथाटो क जे कोविड 19 बर बेयाक माने रूप लैसे অসমত গুটে দেশ জুৰিতে তো আলটিমেটলি মনটো খুবই বেয়া সেখানে মই বহুদিন মানে আপলোড ভিডিও আপলোড কৰা নাছিলো আৰু ভিডিও বনাবলৈ মই বাহিৰত একেবাৰে যোৱা নাই মই ঘৰতে আছো হেই দিনাখন 24 মাৰ্চৰ পৰা মই ঘৰতে আছো তানছিৰ লগত আৰু বুবুন বুল কেতিয়াবা কেতিয়াবা বাহিৰলৈ যায় মানে ডিউটি যায় যাব লগা হৈছে কিন্তু এতিয়া মোৰ স্কুল বন্ধ সো মই ঘৰতে তেনেকৈ আছো আৰু আজি মই কথাটো ক সো খুব বতৰ বৰ ঠাণ্ডা এনি টাইম বৰষুণ আহি আছে একেদিন আৰু ঠিক তেনেকৈ বৰ্তমান ডিনাৰ টাইম আৰু ইমান ঠাণ্ডা বতৰ মই তানছি খুদিলো মা কি খাবা আজি তাই ক'লে মা খিচিৰি খাম তো ঠিক আছে ঠাণ্ডা বতৰ খিচিৰি খাবলৈ খুব ভাল লাগে তো আজি মই খিচিৰি বনাইছো মোৰ ষ্টাইলত দেই আপোনালোক সকলোৱে জানে খিচিৰি বনাবলৈ কিন্তু মোৰ ষ্টাইলত মই কেনেকৈ খিচিৰি বনাইছো মোৰ তানছিয়ে খাই ভাল পায় তো মই আজি তেনেকৈ খিচিৰি বনাম ৰেচিপি এটা বনাম দেখাম আপোনালোকক সো ৰেচিপিটো চাবলৈ হলে ক'ত যাব লাগিব মোৰ কিচেনলৈ তো লেটছ গো টু মাই কিচেন फ्रेंड्स खिचिरी बनाबले मय चाउल लैछु एबाटी मसूर दाल लैछु मुग दाल लैछु आरो चाउल जिमानखिनि लैछु मय तो इमानखिनि दालु लैछु मसूर दाल आरो मुग दाल जदि मय समाने भाग करू सो ए बाटीतु समाने हबो आरो बेलेक बेलेक दालु दिबो पारे आपनालके खुबै टेस्टी हय खिचिरी जदि दाल दाल बेलेक बेलेक दिया हय আৰু অকণমান পাচলি কাটি লৈছোঁ পাচলিত আছে আলু পটল আৰু গাজৰ তো বলক খিচিৰি ৰেচিপিটো আমি আৰম্ভ কৰোঁ খুব হেল্দি ৰেচিপি হয় আৰু খুবেই ইজি ৰেচিপি হয় মোৰ ষ্টাইলতহে মই বনাম দেই খিচিৰি মই জানো আপোনালোক সকলোৱে খিচিৰি বনাব জানে বাট মই আজি মই কেনেকৈ মোৰ ষ্টাইলত খিচিৰি বনাওঁ আপোনালোকে তাকেইহে দেখাইছোঁ দেই খিচিৰি মই প্ৰেচাৰ কুকাৰত বনাম এতিয়া মই অকণমান তেল দিছোঁ পাঁচফোৰণ অকণমান দিছোঁ আৰু সৰু পিঁয়াজ এটা সৰু সৰুকৈ কাটি লৈছিলোঁ দি দিছোঁ পিঁয়াজৰ কালাৰটো অকণমান ৰংচঙীয়া হৈছে আৰু এতিয়া মই কাটি থোৱা পাচলিখিনি ইয়াত দি দিছোঁ আৰু ধুনীয়াকৈ লৰাই দিম নিমখ সোৱাদ অনুযায়ী দিলোঁ এতিয়া অকণমান হালধি দিম আৰু জিৰা গুড়ি অকণমান দিছোঁ আৰু অকণমান পাচলিখিনি ধুনীয়াকৈ ভাজি ল'ম এতিয়া মই ইয়াত অকণমান আদা এনেকৈ পেষ্ট অকণমান আদা পেষ্ট দি দিছোঁ আৰু দুটা জলকীয়া এনেকৈ ফালি দিছোঁ এতিয়া আৰু অকণমান ধুনীয়াকৈ লৰাই থাকিম বতৰটো ঠাণ্ডা পৰিলে খিচিৰি খাবলৈ খুবেই মন যায় চ' আজি খিচিৰিকে বনালোঁ এতিয়া মই চাউল আৰু মগু দাইল মচুৰ দাইল একেলগে ধুই ৰাখিছিলোঁ এইখিনি মই এতিয়া প্ৰেচাৰ কুকাৰত দি দিম
এয়া দি দিলোঁ আৰু ধুনীয়াকৈ লৰাই দিম। এনেকৈ 4 মিনিটমান ধুনীয়াকৈ লৰাই দি পেলাই লৰাই থাকিম আৰু তাৰপিছত 4 মিনিটমান লৰাই থাকিম। অকণমান ঢাকনিখন জাষ্ট লগাই দিছোঁ। 4 মিনিট হৈ গৈছে, মই লৰাই দিছোঁ। এতিয়া বৰ ধুনীয়া স্মেল এটা আহিছে, এয়া চাওক। এতিয়া মই ইয়াত পানী দি দিম। অকণমান লৰাই লৰাই ধুনীয়াকৈ পানী দি দিলোঁ আৰু এতিয়া প্ৰেছাৰ কুকাৰৰ ঢাকনিখন ধুনীয়াকৈ লগাই দিম আৰু 3টা চিটি মাৰিব দিম। তিনিটা চিটি মাৰিলে এতিয়া গেছটো অফ কৰি দিম আৰু চিটিটো যোৱালৈকে বাট চাব লাগিব। তাৰপিছত আমি ঢাকনিখন খুলি চাই ল'ম। ফ্ৰেণ্ডছ, খিচিৰি প্ৰায় হৈয়ে গৈছে আৰু মই কথা এটা ক'বলৈ পাহৰি গৈছিলোঁ, মই পিছত বিলাহী এটা দিলোঁ দেই, সৰু বিলাহী, এয়া গলি গৈছে আৰু এয়া মোৰ খিচিৰি হৈ গৈছে। আৰু এতিয়া মই প্লেট এখনত গৰম গৰম খিচিৰি চাৰ্ভ কৰিবলৈ ৰেডি।